মোৰ মাতটো আছিলে মই কথা পাতিছিলোঁ বসাব বিচাৰিছিলোঁ বসাব মানে কি ৰিকুৱেষ্ট কৰি আছিলোঁ গুটেখিনি এটা মোৰ ভুল হল যে মই একচুৱেলি ইংলিছ মিডিয়ামৰ আৰু বহুতে জানিব মই পাৰ্টিটো অসমীয়া ইমান কথা ক'ব নাজানো মই হে যেটো টার্ম ইউজ কৰিলোঁ হে টার্মটোৰ মিনি স্লিপ অফ টাং মিনিংটো আছিলে যে মানে সচাটো উলাই আহক কিন্তু মই মানে হে টার্মটো যে কিবা বেয়া হ'ব বা তেখেত কত আৰু মই কত তেখেতৰ লগত মোৰ একো বৰাবৰিয়ে নহয় হেতো হিদাৰ্থ ভট্টাচাৰ্যৰ হে বস্তু বিৰুদ্ধে নাই কোৱা দেই বিৰুদ্ধে যে একেবাৰে নাই আপোনালোকৰ এইবোৰ প্ৰব্লেমে বিৰুদ্ধে মই কোৱা নাই কিয় বিৰুদ্ধে কম তেওঁক নামটো লৈ কৈছিলে তেওঁ কৈছিলে দীপন ডেকাই কৈছিলে সিদ্ধাৰ্থ ভট্টক দিছো ফটোখন মোৰ কথাটো আছিলে আহিব লাগে অফিচত আহি কথাখিনি কব লাগে বাছ এইটো কোনে কি কৰিছে সেইটোতো মোৰ কবলগীয়া একো নাই নাজানো যিহেতু মানে আৰু ইনে আপুনিটো তেওঁৰ লগত আছিলে ইন্দ্ৰাণীৰ লগত আপোনাৰ ভাল আছিলে গতিকে এই গোটেই ফটোখন আৰু কাৰ কাৰ লগত মানে ভাইৰেল হৈছিলে একো আইডিয়া নাই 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 এই মোৰ একোৱে আইডিয়া নাই মোৰ একো মোক একো কোৱা নাই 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 মোক একো কোৱা নাই ব্লেকমেলিঙৰ কথা মোক খালি আগদিনাখনে এনেকে কৈছিলে যে মোৰ ফটো এখন ভাইৰেল হৈছে মানুহৰ হাতে হাতে পৰিছে ইনফেক্ট মই সেইটোও নাজানিছিলো যে কি ফটো ফটোখন মানে বহুত দেৰি দুপৰীয়া তেওঁৰ মোবাইললৈ অহাৰ পিছতহে এইখন ফটো সেইটো মই আচৰিত হৈ গৈছোঁ মানে সেইখন অনুৰাগৰ নিচিনা ল'ৰা এটা সি যথেষ্ট বয়সত সৰু হয় সেই তাৰ লগত তেনেকুৱা এটা মানে ফটো এখন দেখি ময়ো নাজানিছিলোঁ মই অলপ আচৰিত হ'লোঁ ফটোখন দেখি নাই নাই মই তেখেতক আপোনালোকৰ থ্ৰুৱেদি ক্ষমা খুজিছোঁ আৰু মই ক্ষমা আপোনালোকৰ থ্ৰুৱেদিও খুজিছোঁ আই এম ভেৰি এক্সট্ৰিমলি চৰি আৰু বাকী মই যিখিনি দলে যি মানে ডিচিশ্যন লৈছে মই সদায় ৰেচপেক্ট কৰোঁ দলক আৰু তেখেতকো অতিপাত ৰেচপেক্ট কৰোঁ গতিকে আৰু তেখেতক মই পাৰ্চনেলি যদি ক্ষমা তেওঁ সুবিধা দিয়ে মোক এটা মই পাৰ্চনেলিও ক্ষমা খুজিম অকল এই শব্দটোৰ কাৰণে এই শব্দটোৰ কাৰণে দেই এই শব্দটোৰ কাৰণে হয় এতিয়া গোটেই সমগ্ৰ ঘটনাটো যে দেখিছে আত্মহত্যাটো লগত লৈ পেলাই আৰু কেইবাটাও কথা সাঙুৰ খাইছে কিন্তু চাকৰিক লৈ পইচা লোৱা মোৰ একদম মই ৰিলেটেড নহয় একদমেই ৰিলেটেড নহয় আপোনালোকে প্লিজ ষ্টৰি মানে গ্ৰাউণ্ড কিবা কিবি আপোনালোকে যে কৰে ন এইটো মানে ইনফৰ্মেশ্যন ওলাই লওক মই এইটোত একেবাৰে জড়িত নহয় মোৰ মাতটো আছিলে মই কথা পাতিছিলোঁ বচাব বিচাৰিছিলোঁ বচাব মানে কি ৰিকুৱেষ্ট কৰি আছিলোঁ গোটেইখিনি এটা মোৰ ভুল হ'ল যে মই একচুৱেলি ইংলিছ মিডিয়ামৰ আৰু বহুতে জানিব মই পাৰ্টিটো অসমীয়া ইমান কথা ক'ব নাজানো মই সেই যিটো টাৰ্ম ইউজ কৰিলোঁ সেই টাৰ্মটোৰ মিনি স্লিপ অফ টাং মিনিংটো আছিলে যে মানে সঁচাটো ওলাই আহক কিন্তু মই মানে সেই টাৰ্মটো যে কিবা বেয়া হ'ব বা তেখেত ক'ত আৰু মই ক'ত তেখেতৰ লগত মোৰ একো বৰাবৰিয়ে নহয় সেই বস্তু বিৰুদ্ধে নাই কোৱা দেই বিৰুদ্ধে যে একেবাৰে নাই আপোনালোকৰ এইবোৰ প্ৰব্লেমে বিৰুদ্ধে মই কোৱা নাই কিয় বিৰুদ্ধে কম তেওঁক নামটো লৈ কৈছিলে তেওঁ কৈছিলে দীপন ডেকাই কৈছিলে সিদ্ধাৰ্থ ভট্টক দিছো ফটোখন মোৰ কথাটো আছিলে আহিব লাগে অফিচত আহি কথাখিনি কব লাগে বাছ এইটো কোনে কি কৰিছে সেইটোতো মোৰ কবলগীয়া একো নাই নাজানো যিহেতু মানে আৰু ইনে আপুনিটো তেওঁৰ লগত আছিলে ইন্দ্ৰাণীৰ লগত আপোনাৰ ভাল আছিলে গতিকে এই গোটেই ফটোখন আৰু কাৰ কাৰ লগত মানে ভাইৰেল হৈছিলে একো আইডিয়া নাই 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 এই মোৰ একোৱে আইডিয়া নাই মোৰ একো মোক একো কোৱা নাই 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 মোক একো কোৱা নাই ব্লেকমেলিঙৰ কথা মোক খালি আগদিনাখনে এনেকে কৈছিলে যে মোৰ ফটো এখন ভাইৰেল হৈছে মানুহৰ হাতে হাতে পৰিছে ইনফেক্ট মই সেইটোও নাজানিছিলো যে কি ফটো ফটোখন মানে বহুত দেৰি দুপৰীয়া তেওঁৰ মোবাইললৈ অহাৰ পিছতহে এইখন ফটো সেইটো মই আচৰিত হৈ গৈছোঁ মানে সেইখন অনুৰাগৰ নিচিনা ল'ৰা এটা সি যথেষ্ট বয়সত সৰু হয় সেই তাৰ লগত তেনেকুৱা এটা মানে ফটো এখন দেখি ময়ো নাজানিছিলোঁ মই অলপ আচৰিত হ'লোঁ ফটোখন দেখি নাই নাই মই তেখেতক আপোনালোকৰ থ্ৰুৱেদি ক্ষমা খুজিছোঁ আৰু মই ক্ষমা আপোনালোকৰ থ্ৰুৱেদিও খুজিছোঁ আই এম ভেৰি এক্সট্ৰিমলি চৰি আৰু বাকী মই যিখিনি দলে যি মানে ডিচিশ্যন লৈছে মই সদায় ৰেচপেক্ট কৰোঁ দলক আৰু তেখেতকো অতিপাত ৰেচপেক্ট কৰোঁ গতিকে আৰু তেখেতক মই পাৰ্চনেলি যদি ক্ষমা তেওঁ সুবিধা দিয়ে মোক এটা মই পাৰ্চনেলিও ক্ষমা খুজিম অকল এই শব্দটোৰ কাৰণে এই শব্দটোৰ কাৰণে দেই এই শব্দটোৰ কাৰণে হয় এতিয়া গোটেই সমগ্ৰ ঘটনাটো যে দেখিছে আত্মহত্যাটো লগত লৈ পেলাই আৰু কেইবাটাও কথা সাঙুৰ খাইছে কিন্তু চাকৰিক লৈ পইচা লোৱা মোৰ একদম মই ৰিলেটেড নহয় একদমেই ৰিলেটেড নহয় আপোনালোকে প্লিজ ষ্টৰি মানে গ্ৰাউণ্ড কিবা কিবি আপোনালোকে যে কৰে ন এইটো মানে ইনফৰ্মেশ্যন ওলাই লওক মই এইটোত একেবাৰে জড়িত নহয়